নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাৰ ইউটিউব চেনেল বাঘবাৰী মিক্সাৰলৈ। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ভিডিঅ'টো এনেকুৱা ধৰণৰ অলপ টেকনিকেল টাইপৰ ভিডিঅ' এটা আনিছোঁ। মানে ভিডিঅ'টো হ'ল কি, আপোনালোক সকলোৱে এটা এটা এণ্ড্ৰইড ফোন ইউজ কৰে। তো এণ্ড্ৰইড ফোনত আপোনালোকৰ চাৰ্ভেলটো কেনেকৈ চাব, চাৰ্ভেলটো এনেকুৱা বস্তু, মানে যিটো বস্তু আপুনি মোবাইলটো ইউজ কৰি আছে, ইউজ কৰি থাকোঁতে আপোনাৰ মোবাইলটোৰ পৰা আপোনাৰ শৰীৰলৈ আপুনি ৰেডিয়েশ্যন কিমান গৈছে। ৰেডিয়েশ্যন মানে হ'ল বিকিৰণ, মানে তাৰ পৰা কিমান পৰিমাণৰ আপোনাৰ শৰীৰত ক্ষতি হৈ আছে। তো সেইটো চাবৰ কাৰণে আপোনালোকে আজি এটা টিক্স দিম, এটা নাম্বাৰ এটা ডাইল কৰিব লাগে। ডাইল কৰিলে আপোনালোকক তাত দেখাব যিমান দেখায় আৰু, মানে 1.6ৰ প্লাছ হ'ব নালাগে। প্লাছ হ'লে আপোনাৰ শৰীৰত মানে মোবাইলৰ পৰা যিখিনি বিকিৰণ যাব সেইখিনি হয়তো বহুত বেছি বেছিকৈ যাব। বেছিকৈ গ'লে হয়তো আপোনাৰ শৰীৰত এটা ডাঙৰ বেমাৰ সৃষ্টি হ'ব পাৰে। তো বলক নাম্বাৰটো কি আছিল চাই লওঁ এবাৰ। তাৰ হেছ 07 হেজ, ইয়াৰ মিনিমাম থাকিব লাগে 1.6 থাকিব লাগে। মোৰ বাৰু বেছি হৈ গৈছে, ইয়াত দেখা পাইছোঁ আপোনাৰ ৰঙা চিনেৰে দেখাই দিছোঁ। তো বন্ধুসকল দেখা পালা, আজি ভিডিঅ'টো এইখিনিয়ে আছে। তো নিশ্চয় ভাল পাইছে, যদি ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰি দিব, যাতে কোনো মানুহ এটা ডাঙৰ বিপদত নপৰাৰ আগতে সকলোৱে এই কথাটো গম পায়। তো ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব, আৰু নিশ্চয় এটা লাইক এটা কৰি দিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' পাবৰ কাৰণে মোৰ চেনেলটো সদায় ছাবস্ক্ৰাইব কৰি ৰাখিব। তো আজিৰ কাৰণে এইখিনিয়ে।